নমস্কাৰ, মই শ্ৰী দিলীপ হীৰা। মই বৰ্তমান দিল্লীত আছোঁ। আপোনালোকে গম পাইছে যে আজি জি টুৱেণ্টি সামিটৰ এক বিশেষ অনুষ্ঠান ভাৰত মণ্ডপত অনুষ্ঠিত হ'ব। সন্ধিয়ালৈ আজি 15 ডিনাৰ পাৰ্টি এটা আছে আৰু 20খন দেশৰ বিগ বছ ৰাষ্ট্ৰপ্ৰধানসমূহ থাকিব। আৰু সেই অনুষ্ঠানত মই অসমৰ পৰা আহিছোঁ, আমাৰ অসমীয়া লোকসংগীত, অসমৰ লোকসংগীত পৰিৱেশন কৰিবলৈ, লগতে ভাৰতবৰ্ষৰ বিভিন্ন লোকসংগীত, শাস্ত্ৰীয় সংগীত আৰু কৰ্ণাটকী শাস্ত্ৰীয় সংগীতৰ ওপৰত এক সুন্দৰ সংগীতানুষ্ঠান হ'ব। আৰু এই অনুষ্ঠানত ভাগ ল'বলৈ ভাৰতবৰ্ষৰ সকলো প্ৰান্তৰ পৰা প্ৰায় 80 জনেই শিল্পী আহিছে। আৰু এই মই নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ যে ইমান সুন্দৰ এটা অনুষ্ঠানত মই অংশগ্ৰহণ কৰিবলৈ পাইছোঁ। আৰু লগতে থেংক ইউ, ধন্যবাদ জনাইছোঁ সংগীত নাটক একাডেমীৰ পৰিয়ালবৰ্গক। খুব সুন্দৰভাৱে তেওঁলোকে অনুষ্ঠানটো আয়োজন কৰিছে। আপোনালোকে দেখিছে শিল্পীসকলে বাদ্যযন্ত্ৰ ৰেডি কৰি আছে, টিউন কৰি আছে। আৰু এয়া দেখিছে আপোনালোকে, ইয়াতে পাৰ্টি হ'ব, আপোনাৰ ডিনাৰ পাৰ্টি হ'ব, ভাৰতৰ ৰাষ্ট্ৰপ্ৰধানসকল থাকিব আৰু আৰু এইখন মঞ্চতে আমি সুন্দৰভাৱে অনুষ্ঠান পৰিৱেশন কৰি থাকিম। গতিকে খুব সৌভাগ্যৱান বুলি নিজকে ভাবিছোঁ আৰু অসমবাসীৰ পৰা মৰম চেনেহ বিচাৰিছোঁ। ধন্যবাদ।